বাজেটে অসমক কি দিলে, বাজেটৰ পৰা কি পালে, কি হেৰুৱালে, পুনৰ বঞ্চনাৰ বলি হল নেকি অসমবাসী? কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে দাখিল কৰা বাজেটত অসমৰ বান সমস্যাৰ বিষয়ে উল্লেখ কৰে, কিন্তু কোনো বিশেষ পেকেজৰ পৰিৱৰ্তে অসমক সাহায্য কৰাৰহে ঘোষণা কৰে বিত্তমন্ত্ৰীগৰাকীয়ে। Assam grapples with floods every year by the Brahmaputra river and its tributaries originating outside India. We will provide assistance to Assam for flood management and related projects. Aru tar pasote budget okle mishrita protikriyar srishti hoise. E budget Modir bondhu uddyogpotir babe. Budgetor hobalusona Gorob Gogoi. वित्त मंत्री का ये बजट बहुत ही निराशजनक था, क्योंकि ये पूरा बजट सरकार की कमजोरी और अस्थिरता का उदाहरण था। पूरा बजट मानो दो प्रदेशों को और दो विशेष राजनीतिक दल को तवज्जो दे रहा था, क्योंकि सरकार को कहीं ना कहीं अपनी कुर्सी बचानी है। तो सिर्फ कुर्सी बचाने के लिए ये पूरा बजट का सत्र बुलाया गया है। यहाँ पे मध्यम वर्ग, किसानों और बेरोजगार को ना कुछ मिला है। हाँ, वे उद्योगपति जो सरकार को भाजपा को चंदा देते हैं, उनको नए नए तरीके मिले हैं कि कैसे वो अपना मुनाफा बढ़ा सके। तो पूरी तरीके से ये बजट व्यर्थ, कुर्सी बचाओ और उद्योगपति को और धनी करो का बजट ये हमें देखने को मिला। बजट और समालोचना रकिबुल हुसैन और बजट और गोरा खहनियार कथा उल्लेख नाय। জাতি জনগোষ্ঠীৰ সমস্যা, সেই সমস্যাবিলাক আমি উপস্থাপন কৰিম। কিন্তু এই বাজেটত ফ্লাডটো আছে, মই এই কথাখিনি, এখন গতানুগতিক বাজেট দিছে, ফ্লাডৰ বিষয়ে আছে, বিহাৰক কিমান টকা দিছে চৰকাৰ বচাবৰ কাৰণে, সেইখিনি কথা আমি বিধানসভা লোকসভাৰ ভিতৰত আমি ক'ম। কিন্তু গৰাখহনীয়া শব্দটো, আপোনাৰ ইৰোজন শব্দটো সোমোৱাবৰ কাৰণে এতিয়ালৈকে আমি বুজাবলৈ সক্ষম। সাংসদ অজিত কুমাৰ ভূঞাইও সমালোচনা কৰিলে বাজেটৰ। এইবোৰ হ'ল কি, আমাৰ মুখ্যমন্ত্ৰী অসমৰ দুৰ্ভাগ্য যে দিল্লীৰ পৰা তেওঁলোকে একো আদায় কৰিব নোৱাৰে, আমাৰ যিবোৰ অধিকাৰ সেই সম্পৰ্কে এটাও মাত মাতিব নোৱাৰে। কেৱল তেওঁলোকে তৈলমৰ্দন কৰি কেনেকৈ ক্ষমতাত টিকি থাকিব পাৰে, এইটোৱে হৈছে মূলতঃ তেওঁলোকৰ লক্ষ্য আৰু উদ্দেশ্য। বাজেটক সমৰ্থন কৰিবলৈ গৈ আজব মন্তব্য সাংসদ ৰঞ্জিত দত্ত, বিজুলী কলিতা মেধি। অসমতকৈ ভয়াবহ বিহাৰৰ বান, উদ্ভৱ মন্তব্য দুই সাংসদৰ। বিহাৰতো অসমতকৈ বানপানীৰ ভয়াবহটোতো বহুত বেছি আছে, যিটো এটা বাজেটত আমি ঠাই পাইছোঁ, দেখা পাইছোঁ যে নেপালৰ বৰ্ডাৰ এৰিয়াৰ পৰা গোটেই বানপানীটো বিহাৰত সৃষ্টি কৰে। গতিকে বিহাৰতো বানপানীৰ কাৰণে তেওঁলোকে স্পেচিয়েল পেকেজ দিছে, মানে ঘোষণা কৰিছে। চক কম্পেয়াৰ টু মানে আদাৰ ষ্টেটছ আমি যদি চাওঁ, তেতিয়াহ'লে বিহাৰৰ বানপানীটো বহুত বেছি পৰিমাণে হয়, আৰু প্ৰায় গোটেইখিনি অঞ্চলে মানে বানপানীত ক্ষতিগ্ৰস্ত হয়। গতিকে কিন্তু আমি গম পোৱা মতে এটা খুব ভাল বাজেট এটা অসমৰ কাৰণেও। মিত্ৰজোঁটৰ আন সাংসদসকলে প্ৰশংসা কৰিলে বাজেটৰ। উত্তৰ পূৰ্বাঞ্চলৰ অসমকে একে উত্তৰ পূৰ্বাঞ্চলৰ কাৰণে এই বাজেটখনত এটা উল্লেখনীয় দিশ আমি দেখিবলৈ পাইছোঁ। এশটা পোষ্টেল বেংকিং ছিষ্টেম আৰম্ভ কৰিব অসমত, এইটো ইয়াতে উল্লেখ নাই এই বিষয়টো, তাৰমানে পৰিমাণটো। গতিকে আমি যদি তাৰমানে সেইটো ইষ্টাব্লিছ কৰিব পাৰোঁ যে আমাৰ বিহাৰতকৈ আমাৰ অসমৰ বানপানীৰ সমস্যাটো বেছি ভয়াৱহ, তেতিয়াহ'লে নিশ্চিতভাৱে আমি তাৰমানে বিহাৰতকৈ অধিক ধন পাবলৈ আমি সক্ষম হ'ম। এইটো কাৰণে উল্লেখ কৰা নাই। এছ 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 টি এছ চিৰ কাৰণে ইয়াতে মানে যথেষ্ট মানে এগ্ৰিকালচাৰ ক্ষেত্ৰত, তাৰপৰা এডুকেশ্যন ক্ষেত্ৰত এইটো আগবাঢ়ি লৈ যাব বুলি ইয়াত মানে উল্লেখ কৰা হৈছে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই সামাজিক মাধ্যমযোগে কেন্দ্ৰীয় বাজেটৰ প্ৰশংসা কৰিছে। এই বাজেট নিয়োগ সৃষ্টি আৰু ক্ষুদ্ৰ ব্যৱসায়ক উদগনি জনোৱাৰ দিশত অভূতপূৰ্ব প্ৰচেষ্টাৰ প্ৰতিফলন, বানসৃষ্ট প্ৰত্যাহ্বানৰ সৈতে মোকাবিলা কৰাত সহায় কৰিবলৈ বাজেটৰ অধীনত
অসমলৈ আগবঢ়োৱা সাহায্যৰ বাবে আমি কৃতজ্ঞ। ভূমি পঞ্জীয়নৰ দিশত ঘোষণা কৰা উত্তম সংস্কাৰে আমাৰ চলিত মিছন বসুন্ধৰা 3.0 দৰে প্ৰচেষ্টাক সঁহাৰি জনাব। কৃষি মন্ত্ৰী অতুল বৰায়ো আদৰণি জনালে বাজেটক। এখন নবিধ নতুন প্ৰজাতি, নতুন প্ৰজাতিৰ জলবায়ু অনুকূল শস্যৰ জাতৰ খেতিৰ বাবে এইবাৰ বিশেষ পদক্ষেপ গ্ৰহণ কৰা হৈছে। এইটো আমাৰ ফাৰ্মাৰসকলক উপকৃত কৰিব। বাজেটত কৃষি উৎপাদিত সামগ্ৰী মজুত কৰিব পৰাকৈ কোল্ড ষ্টোৰেজ স্থাপনৰ ওপৰত গুৰুত্ব দিয়া হৈছে। নিউজ এক্স ৰিপৰ্ট, এনবি নিউজ। এনবি নিউজ, সহজ সৰল ভাষাত নৱভাৰতৰ কথা।